ট্ৰেণ্ডি বুলছন ডালাছিছ চেনেলত আপোনাক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আপুনি হয়তো হেজিঙৰ নাম শুনিছে, কিন্তু আমি এই ভিডিঅ'টোত আপোনালোকক হেজিং ফিউচাৰৰ অপশ্যনত যিটো আপোনালোকে নাম শুনিছে তাৰ বিষয়ে নকওঁ, কিন্তু আমি হেজিং ইউজ কৰি আপোনাৰ পোৰ্টফলিঅ কেনেকৈ গ্ৰ' কৰিব পাৰি তেনেকুৱা এটা টেকনিকৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাব। আপোনালোকে নিশ্চয় আপোনাৰ যিটো কেপিটেল আৰু যদি কেপিটেলটো বহুত কম, লেটছ চে 1 লাখ, সেই 1 লাখক আপুনি 1 ইয়াৰ্ছৰ ভিতৰত কেনেকৈ 2 লাখ কৰিব পাৰে তেনেকুৱা এটা ষ্ট্ৰেটেজি ছুইং ট্ৰেডত এই ভিডিঅ'টোত শিকাম। গতিকে ছুইং ট্ৰেড বা শ্বৰ্ট টাৰ্ম চেলিং যিসকলে কৰি আছে বা কৰিব বিচাৰে তেখেতসকলে এই ভিডিঅ'টো চালে নিশ্চয় হেল্প পাব। আপোনালোকে হেজিং জানে যে হেজিঙত যদি আপুনি পোৰ্টফলিঅ এটা হেজ কৰে, একে টাইমতে আপুনি পুট বাই কৰিব আৰু সেই একে সময়তেই আপুনি কলো ল'ব। গতিকে কল আৰু পুট দুটাৰ পৰা যেতিয়া আপুনি প্ৰফিট ল'ব বা একে টাইমতে যদি কল আৰু পুটৰ ওলাই যায়, এটাত লছ হ'ব এটাত লাভ হ'ব, কিন্তু আল্টিমেটলি আপুনি প্ৰফিটত থাকিব। এনেকুৱা ষ্ট্ৰেটেজি নৰ্মেলি আমি ট্ৰেডিঙত ইউজ কৰোঁ ফিউচাৰৰ অপশ্যনত, কিন্তু আমি এই ভিডিঅ'টোত আপোনালোকক আপোনাৰ পোৰ্টফলিঅ কেনেদৰে হেজিং কৰিব পাৰি তাৰ বিষয়ে কৈ আছোঁ। যেতিয়া হেজিঙত আপোনালোকে নিজৰ পোৰ্টফলিঅ হেজ কৰিব, তেতিয়া আপুনি এটা টেকনিক ইউজ কৰিব পাৰে। আপুনি যিকোনো 4টা ছেক্টৰ বাছি ল'ব। এই 4টা ছেক্টৰ মেইনলি আমি আগতেও কৈছোঁ, ফাইনেন্সিয়েল ছেক্টৰ, IT, কেমিকেল, গতিকে আৰু যিকোনো এটা ছেক্টৰ আপুনি ল'ব পাৰে। লেটছ চে ফাৰ্মাচিউটিকেল নাইবা FMCG যদি লয়, তেতিয়াহ'লে এই 4টা ছেক্টৰ এটা টাইমত কোনোবা এটা ছেক্টৰ ডাউনত থাকিব আৰু ছেইম টাইমত আন এটা ছেক্টৰ ওপৰত থাকিব। যিটো ছেক্টৰ ডাউনত থাকিব আৰু যিটো ছেক্টৰ ওপৰত থাকিব, ওপৰত থকা ছেক্টৰৰ আপুনি ছেক্টৰ লিডাৰ যদি এটা লয়, ছেক্টৰ লিডাৰ আমি এই 3টা ভিডিঅ'ত আপোনালোকসকলে দি থৈছোঁ। ট্ৰেণ্ডি বুলছন ডালাছিছ যদি ফ'ল' কৰে আপোনালোকে হয়তো পাইছে, আৰু যদি আগতে কৰা নাই চাই ল'ব পাৰে। আমি 2 মাহ আগত এই 3টা ভিডিঅ' দিছোঁ, তাত আপুনি গোটেই ছেক্টৰ লিডাৰ ষ্টকবোৰ পাই যাব। গতিকে এই ভিডিঅ' 3টা চাব পাৰে। গতিকে ছেক্টৰ লিডাৰ এই 4টাৰ ভিতৰত আপুনি যিটো ছেক্টৰত এতিয়া প্ৰফিটত আছে তাৰ পৰা কিছু পইচা ট্ৰিম কৰি আপুনি যিটো ছেক্টৰ ডাউন আছে তাত যদি হোল্ডিং ষ্টাৰ্ট কৰে, তেতিয়াহ'লে ইয়াততো প্ৰফিট পালেই, লেটছ চে 10% প্ৰফিট ইয়াতে পালে, আৰু এই 10% প্ৰফিট প্লাছ যিখিনি কেপিটেল আপুনি উইথড্ৰ কৰিলে, যিটো ছেক্টৰ ওপৰত আছিলে প্ৰফিটত আছিলে, সেই পইচাখিনি আপুনি যিটো ছেক্টৰ ডাউনত আছে তাৰ টপ কোম্পানীত যদি লগায়, তেতিয়াহ'লে এই ছেক্টৰটো এটা টাইমত আকৌ ডাউনলৈকে আহিব, আৰু যেতিয়া এই ছেক্টৰটো ডাউনত আহিব, যিটো আগত ডাউনত আছিল সেইটো আকৌ তেতিয়া ওপৰলৈকে যাব। গতিকে আপুনি ইয়াৰ পৰা প্ৰফিট পালে, নেক্সট ইয়াত যেতিয়া আপত যাব, এইটো ডাউনত যাব, ইয়াৰ পৰা চেল কৰি আকৌ আপুনি পইচাটো ইয়াতে লগালে। গতিকে এনেকুৱা ৰোটেশ্যন কৰি যদি থাকে, তেতিয়াহ'লে আপুনি এটা সময়ত আপোনাৰ কেপিটেল গ্ৰ' কৰাত সহায় পাব। লেটছ চে আপোনাৰ যদি কেপিটেল 1 লাখ আছিলে, 1 লাখ কেপিটেল আপুনি যদি 2 লাখ কৰিব বিচাৰিছে, তেতিয়াহ'লে প্ৰথম ছেক্টৰটোত যদি আপুনি 10% পায়, তেতিয়াহ'লে তাৰ পৰা 1 লাখত 10% আপুনি 10,000 টকা পালে, আৰু নেক্সট বাৰ এই 10,000 টকাটো আপুনি আকৌ কি কৰিব, নেক্সট ছেক্টৰত লগাব, আৰু সেই 10,000 প্লাছ কেপিটেল, লেটছ চে 1 লাখক আপুনি
1000 কৰি ভাগ কৰিছিলে 25,000 1000 নিশ্চয় নাপায় 25,000 আপুনি পাব এটা ছেক্টৰৰ পৰা 2,500 গতিকে 2,500 প্লাছ 2,500 27 and 1,500 ৰুপিজ আপুনি নেক্সট ছেক্টৰটোত যেতিয়া লগাব তেতিয়া নেক্সট ছেক্টৰটোত যেতিয়া আকৌ 10% প্ৰফিট পাব তেতিয়া ইয়াৰ ওপৰত প্ৰফিট পাব গতিকে নেক্সট বাৰ 2,500তকৈ বেছি প্ৰফিট পাব আৰু এনেকৈ আপোনাৰ লাহে লাহে কেপিটেলটো গৈ উইদিন 1 ইয়াৰত আপুনি যদি এটা ছেক্টৰৰ পৰা 10% এটা টাৰ্গেট লয় তেতিয়াহ'লে 2 লাখ ইজিলি হৈ যাব আৰু বিনা ৰিক্সত হ'ব আপুনি যদি এফএনত 2 লাখ কৰিবলৈ যায় তেতিয়াহ'লে আপোনাৰ কেপিটেল জিৰ' হোৱাৰ চান্স থাকে কিন্তু ইয়াত কোনো জিৰ' হোৱাৰ চান্স নাথাকিব আপুনি অনলি কেপিটেল গ্ৰ' কৰিব আপোনাৰ প্ৰফিট যিটো ছেক্টৰত হ'ব সেই ছেক্টৰটোৰ পৰা উলিয়াই যিটো ছেক্টৰ ডাউনত থাকিব সেই ছেক্টৰৰ লিডাৰ ষ্টকত লগাব গতিকে এনেকুৱা কৰিলে আপুনি অতি সহজতে 1 লাখ to 2 লাখ কৰিব পাৰিব আমি আপোনালোকক এক্সাম্পলৰ সৈতে এতিয়া দিব খুজিছোঁ যে ইনফোচিছ এতিয়া আপোনালোকে জানে ইনফোচিছ কোৱাৰ্টাৰ ৰিজাল্টৰ ফলত ডাউনত আছে আৰু এট দ্য ছেইম টাইম আমি যদি চাওঁ বাজাজ ফাইনেন্স ইনফোচিছ IT ছেক্টৰৰ কোম্পানী আৰু বাজাজ ফাইনেন্স ফাইনেন্সিয়েল ছেক্টৰৰ কোম্পানী বাজাজ ফাইনেন্স 1 মান্থত 7% ওপৰত আছে আৰু ইনফোচিছ লাষ্ট 1 মান্থত 5% ডাউনত আছে গতিকে আপুনি যদি এতিয়া বাজাজ ফাইনেন্সত ইনভেষ্টেড আছে কিন্তু মনত ৰাখিব যিসকল লং টাৰ্ম ইনভেষ্টৰ তেখেতসকলক মানে এই ভিউটো দিয়া নাই তেখেতসকলে লং টাৰ্মৰ কাৰণে হোল্ড কৰিব শ্বৰ্ট টাৰ্মৰ কাৰণে কিনা বেচা কৰিব নালাগে কিন্তু যিসকলে এই ষ্ট্ৰেটেজিটো ইউজ কৰি ট্ৰেডিং কৰিব বিচাৰিছে চুইং ট্ৰেড কৰিব বিচাৰিছে তেতিয়াহ'লে তেখেতসকলে বাজাজ ফাইনেন্সৰ যিটো 25,000 লগাই থৈছিলে সেই 25,000টো এতিয়া চেল কৰি যিখিনি প্ৰফিট পালে সেই প্ৰফিটটো যদি ইনফোচিছত লগায় তেতিয়াহ'লে ইনফোচিছ যিহেতু IT ছেক্টৰ ওৱান অফ দ্য ছেকেণ্ড লাৰ্জেষ্ট কোম্পানী এটা সময়ত আকৌ IT ছেক্টৰ যেতিয়া উঠিব তেতিয়া ইয়াত 25% বা 25,000 যিটো লগাইছিল তাত 10% প্ৰফিট হ'ব লগতে ইয়াতে অলৰেডি হ'লেই গতিকে এনেকুৱাকৈ বাজাজ ফাইনেন্স ইনফোচিছ নাইবা তেনেকুৱা ছেক্টৰ যিবোৰ ষ্টক অলৰেডি কৈছোঁ ছেক্টৰ ষ্টকবিলাকত পাব গতিকে এই ছেক্টৰবিলাকত ৰোটেশ্যন কৰি থাকি আপুনি আপোনাৰ কেপিটেল গ্ৰ' কৰিবলৈ অতি সহজতে এটা উপায় এনেকুৱা অৱলম্বন কৰিব পাৰে গতিকে এই ভিডিঅ'টো নিশ্চয় আপোনালোকক আপোনাৰ কেপিটেল গ্ৰ' কৰাত সহায় কৰিব গতিকে ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু 1 লাখৰ পৰা 2 লাখ যদি আপোনালোকে কৰিব বিচাৰিছে এনেকুৱা ষ্ট্ৰেটেজি ল'ব পাৰে আৰু যিসকলৰ মেইনলি কেপিটেল কম তেখেতসকলে লং টাৰ্ম ইনভেষ্টমেণ্ট প্ৰথমতে ষ্টাৰ্ট নকৰি এনেকুৱা ইনভেষ্টমেণ্ট ষ্টাৰ্ট কৰি এনেকুৱা ষ্ট্ৰেটেজি ইউজ কৰি তেখেতসকলক কেপিটেল বঢ়াই পিছত লং টাৰ্ম ইনভেষ্টমেণ্টলৈকে যাব পাৰে কাৰণ প্ৰথমতে কেপিটেল নাথাকিলে লং টাৰ্ম ইনভেষ্টমেণ্টত বহুত বেছি পইচা আৰ্ণ কৰিবলৈ অকণমান অসুবিধা হয় গতিকে কেপিটেল গ্ৰ' কৰিবলৈকে আপুনি পোৰ্টফলিঅ' হেজিং এই টেকনিক যিটো কৈছোঁ এইটো ইউজ কৰিব পাৰে ধন্যবাদ